খহি পৰিল ৰাজ্যৰ সংগীত জগতৰ এক উজ্জ্বল নক্ষত্ৰ। লোকসংগীতৰ সাধক প্ৰভাত শৰ্মাৰ দেহাৱসান। অন্ত পৰিল এক বৰ্ণিল যাত্ৰাৰ। অসম তথা ভাৰতীয় লোকসংগীতৰ ভঁৰাল টনকিয়াল কৰা প্ৰসিদ্ধ বাঁহীবাদক প্ৰভাত শৰ্মাই শেষ নিশ্বাস ত্যাগ কৰে মঙলবাৰে। দীৰ্ঘদিনৰ বাৰ্ধক্যজনিত কাৰণত মঙলবাৰে নিগাজীপামৰ বাসস্থানত পুৱা 6 বজাত শেষ নিশ্বাস ত্যাগ কৰে সংগীত নাটক একাডেমি বিজেতা প্ৰভাত শৰ্মা। লোকসংগীতৰ সাধক তথা বাঁহীবাদক প্ৰভাত শৰ্মাৰ মৃত্যুৰ পৰিপ্ৰেক্ষিতত ৰাজ্যত সৰ্বত্ৰে শোকৰ ছাপ পৰিছে। তেখেতক নিঃস্বার্থভাবে সংগীতৰ চর্চা কৰিছিল। অসমীয়া লোকসংগীত, অসমীয়া আধুনিক গীত আৰু ভাৰতীয় শাস্ত্ৰীয় সংগীতৰ সংমিশ্ৰণত তেখেতে যি সংগীতৰ সৃষ্টি কৰিছিল, যিসমূহ সংগীতৰ সৃষ্টি কৰিছিল, সেয়া প্ৰকৃতাৰ্থত আচলতে ত্ৰিবেণী সংগম বুলি ক'ব পৰা যায়। তিনিটা ধাৰা তাত এক হৈ গৈছে। তেখেত হাৰে হেমজে এজন শিল্পী আছিল, নিৰীহ নিপানী শিল্পী, শত্ৰুবিহীন শিল্পী, অজাত শত্ৰু। আৰু তেখেতে কোনো শিল্পকৰ্ম তেখেতৰ প্ৰচাৰৰ বাবে বা ব্যক্তিগত স্বাৰ্থৰ কাৰণে বা টকা পইচাৰ কাৰণে কৰা নাছিল। 1935 চনৰ বৰপেটাৰ সুন্দৰীদিয়াত জন্মগ্ৰহণ কৰা প্ৰভাত শৰ্মাই 2003 চনত সংগীত নাটক একাডেমি বঁটা লাভ কৰিছিল। শৈশৱকালত প্ৰভাত শৰ্মাই গৌৰ গোস্বামীৰ পৰা বাঁহীৰ পাঠ গ্ৰহণ কৰিছিল আৰু তাৰ পাছৰ পৰাই সংগীত তথা বাঁহীৰ ক্ষেত্ৰত নিজ নাম তথা চিনাকি ভাৰতীয় সংগীত জগতত বলিষ্ঠভাৱে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছিল। নিজৰ খুৰা আছিলে, খুৰা বুলি মানিছিলোঁ। বহুত কাম কৰিছোঁ, তেখেতৰ তলত লোকগীত গাইছোঁ, বহুত কিবা কিবি কৰিছোঁ, কিন্তু বহুত মৰমীয়াল আছিলে ছোৱালী নিচিনা। 1962 চনত তথ্য আৰু জনসংযোগৰ বিষয়া হিচাপে কৰ্মজীৱন আৰম্ভ কৰা প্ৰভাত শৰ্মাই আকাশবাণীৰ ষ্টাফ আৰ্টিষ্ট তথা কেইবাখনো বোলছবিৰ সংগীত পৰিচালক হিচাপে কাম কৰিছিল। তেখেতে 1973 চনত আকাশবাণী গুৱাহাটী কেন্দ্ৰত যোগদান কৰিছিল আৰু 1998 চনত তেখেতে অৱসৰ লৈছিল। আৰু এগৰাকী লোক সংস্কৃতিৰ সাধক হিচাপে তেওঁৰ এক সুকীয়া নাম আছে। 2003 চনত সেইবাবেই তেখেতে সংগীত নাটক একাডেমিৰ বঁটা লাভ কৰিছিল, অন্যান্য বহুতো সন্মান লাভ কৰিছিল। 2001 চনত অসম চৰকাৰৰ শিল্পী বঁটা লাভ কৰিছিল আৰু মানুহ হিচাপে অতি শ্ৰদ্ধাৰ ব্যক্তি আছিল অসমৰ সংগীত জগতত। বাঁহীৰ সুৰেৰে অসমৰ নাম ভাৰতবৰ্ষৰ মানচিত্ৰত উজ্জ্বলোৱা প্ৰভাত শৰ্মাই অনবদ্য কৰ্মৰাজীৰ বাবে 2001 চনত লণ্ডনত অসম সাহিত্য সভাই সন্মানিত কৰে তথা 2011 চনৰ চাটক বঁটা, 2014 ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া বঁটাকে ধৰি বহু বঁটাৰে সন্মানিত হয়। প্ৰভাত শৰ্মাৰ উল্লেখযোগ্য সংগীত কৰ্ম পিচ অফ লাইফ, শংকৰে বোলে পানী। উল্লেখযোগ্য যে প্ৰভাত শৰ্মাই থলুৱা বাদ্যযন্ত্ৰীক লৈ পাঞ্চজন্য শংখধ্বনি নামেৰে এক সুৰ সমলয় গঠন কৰিছিল। বিয়োগৰ পাছত অসমৰ সংগীত জগতত, বিশেষকৈ লোকসংগীতৰ জগতত যিটো শূন্যতাৰ সৃষ্টি হ'ব, এই শূন্যতা কেতিয়াও পূৰণ নহয়। মঙলবাৰে প্ৰভাত শৰ্মাৰ নশ্বৰ দেহ নিগাজীপামৰ স্বগৃহৰ পৰা কলাক্ষেত্ৰ, আকাশবাণী গুৱাহাটী কেন্দ্ৰ, ৰবীন্দ্ৰ ভৱন আৰু সাহিত্য সভা শ্বহীদ ন্যাসলৈ নিয়া হয় শেষ শ্ৰদ্ধাঞ্জলিৰ বাবে। ভিডিঅ' জাৰ্ণেলিষ্ট ৰিজুৰ সহযোগত নৱদ্বীপ চেতিয়া, প্ৰাগ নিউজ।